উত্তরাখণ্ডৰ মহাপ্ৰলয়ৰ বিভীষিকা আজিও মাৰ যোৱা নাই। 136 গৰাকী লোক বৰ্তমানো নিখোজ হৈ আছে। আৰু এই মুহূৰ্তত আমি দৰ্শক লক্ষ্য গুৰুত্বপূৰ্ণ খবৰটো, ৰাজ্য চৰকাৰে আটাইকেইগৰাকীকে মৃত বুলি ঘোষণা কৰিব পাৰে। যিহেতু উত্তৰাখণ্ডত এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান, মহাপ্ৰলয়ত বৰ্তমানো নিখোজ হৈ আছে 136 গৰাকী ব্যক্তি, 200ৰো অধিকজন লোক আবদ্ধ হৈ পৰিছিল ধ্বংসস্তূপৰ মাজত, আৰু উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছিল। মহাপ্ৰলয়ত এতিয়ালৈকে 60জন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, 136জন লোক বৰ্তমানো সন্ধানহীন হৈ আছে, আৰু ৰাজ্য চৰকাৰে আটাইকেইগৰাকীকে মৃত বুলি ঘোষণা কৰাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে 7 ফেব্ৰুৱাৰীত চামোলি জিলাত সংঘটিত হৈছিল হিমবাহ বিস্ফোৰণ। হিমস্খলনৰ ফলত সুৰংগত আবদ্ধ হৈ পৰিছিল শ্ৰমিকসকল। পাহাৰৰ পৰা বৈ অহা শিল বালিয়ে পুতি পেলাইছিল বহু অঞ্চল, আৰু সেই ভয়াৱহ দৃশ্য আমি দৰ্শকসকলক দেখুৱাইছো কেনে এক বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছিল। হিমস্খলনৰ ফলত সুৰংগত আবদ্ধ হৈ পৰিছিল আটাইকেইগৰাকী শ্ৰমিক। কোনোজনক জীৱন্তে উদ্ধাৰ কৰা হৈছিল সেই সময়ত, আৰু বহুজনক মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছিল। মৃত্যুৰ দুৱাৰ দলিৰ পৰা এনেদৰে উভতি অহাৰ পাছত এইদৰে আনন্দৰ জোৱাৰ বৈছিল একাংশৰ মাজত, আৰু আন একাংশৰ মাজত দেখা গৈছিল শোকাকুল পৰিৱেশ। যিহেতু শেহতীয়াকৈ যিসকল লোকক আচলতে উদ্ধাৰ কৰা হৈছিল তেওঁলোকক মৃত অৱস্থাতেই উদ্ধাৰ কৰা হৈছিল। 7 ফেব্ৰুৱাৰীৰ সেই বিভীষিকাময় দিনটোৰ আমি দৃশ্যাসয়ে মুহূৰ্তত দেখুৱাই আছো। আচলতে কেইবাটাও দিন অতিক্ৰম কৰিলে প্ৰায় এমাহজোৰা এটা শ্বাসৰুদ্ধকৰ পৰিৱেশ ইয়াৰ প্ৰত্যক্ষ কৰিছে। ভয়ংকৰ হিমস্খলনৰ ঘটনা সংঘটিত হৈছিল, জলস্ফুটৰ সৃষ্টি হৈছিল, আৰু ধ্বংসস্তূপৰ মাজত একাধিক শ্ৰমিক আবদ্ধ হৈ পৰিছিল। সুৰংগৰ ভিতৰত আবদ্ধ হৈ পৰা শ্ৰমিকসকলক উদ্ধাৰৰ বাবে সেনাৰ দল ITBP NTRFয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। এনেদৰেই তেওঁলোকে দিনে নিশাই উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে, আৰু বৰ্তমান সময়তো ইতিমধ্যে আমি জনাইছোঁ যে 136গৰাকী লোক সন্ধানহীন হৈ আছে, আৰু ৰাজ্য চৰকাৰে আটাইকেইগৰাকীকেই মৃত বুলি ঘোষণা কৰাৰ সম্ভাৱনা আছে। যিহেতু বহুজনক এতিয়া উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই, আৰু যিকেইজনক বৰ্তমান সময়ত উদ্ধাৰ কৰা হৈছে তেওঁলোকক মৃত অৱস্থাতে উদ্ধাৰ কৰা হৈছে। প্ৰায় এমাহ ধৰা এটা শ্বাসৰুদ্ধকৰ পৰিৱেশ ইতিমধ্যে আমি দেখুৱাইছোঁ। সেই দৃশ্যাংশ কেনেদৰে উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে, জীয়াই থকাটো আচলতে যথেষ্ট কঠিন। এনে ভয়ংকৰ ধ্বংসস্তূপৰ মাজত যথেষ্ট এটা ভয়ংকৰ এটা পৰিৱেশত আচলতে আবদ্ধ হৈ পৰিছিল শ্ৰমিকসকল, আৰু বৰ্তমান সময়ত উদ্ধাৰ কৰিব পাৰিলেও সেইসকল শ্ৰমিকক আচলতে মৃত অৱস্থাতেই উদ্ধাৰ কৰা হ'ব বুলি ইতিমধ্যে নিশ্চিত হৈছে। আৰু যাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে অতি শীঘ্ৰেই নিখোজ হোৱা শ্ৰমিকসকল মৃত বুলি ঘোষণা কৰাৰ সম্ভাৱনা আছে। 60ৰো অধিকজন লোকক বৰ্তমান সময়লৈকে মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে। সাত ফেব্ৰুৱাৰীত চামোলি জিলাত সংঘটিত হৈছিল ভয়ংকৰ হিমবাহ বিস্ফোৰণ। হিমস্খলনৰ ফলত এনেদৰেই শ্ৰমিকসকল আবদ্ধ হৈ পৰিছিল। পাহাৰৰ পৰা বৈ অহা এনেধৰণৰ শিল বালিয়ে বহু অঞ্চল পুতি পেলাইছিল। এতিয়াও কিন্তু এনেধৰণৰ বিভীষিকা মাৰ যোৱা নাই। এতিয়াও উদ্ধাৰকাৰী দলে দিনে নিশাই উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে, যদিও বৰ্তমান সময়ত 60জন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তলৈকে। কিন্তু যিকেইজন লোকক আচলতে উদ্ধাৰ কৰিব পৰা নাই, বিচাৰি উলিয়াব পৰা নাই, সম্প্ৰতি ৰাজ্য চৰকাৰে আটাইকেইগৰাকীকে মৃত বুলি ঘোষণা কৰাৰ সম্ভাৱনা আছে।